তুমি আমাক চিন্তা শিকাইছা, আমাৰ ভাৱনাবোৰক দিছা খোজ কঢ়াৰ বাট। তুমি আমাক দিছা চিন্তাৰ ভাষা। বৈ যাবলৈ তুমি কাৰো অনুমতি নোলোৱা। তুমি প্ৰায় নিঃসংগ। তোমাৰ হাড়ৰ ভিতৰত আকাশ। এটা ৰক্তিম ঘোঁৰাৰ দৰে তুমি বিচৰা জোনাকৰ এখন সাগৰ, তৰাৰ কেইটামান বীজ। তুমি মানুহৰ এটা সপোনৰ নাম। আমি চাব খোজো তোমাৰ টোপনিৰ দৃশ্য। বুলবুলি চৰাইবোৰে তোমাৰ খিৰিকীত মুখ থয়। গধূলি গোপাল হৈ এচাটি বতাহ ৰৈ থাকে তোমাৰ পদূলিত। তাৰ তলেৰে মানুহ যায় লগ পাবলৈ তোমাক। তুমি মানুহক চিন্তা শিকাইছা। তুমি মানুহক শিকাইছা চিন্তাৰ ভাষা। তুমি মানুহৰ দুস্বপ্নবোৰৰ শত্ৰু। তুমি বন ফৰিং এটাৰ দৰে কথা পাতা সেউজীয়াৰ সতে। তোমাৰ ভিতৰত সমুদ্ৰৰ ঢৌবোৰ। তুমি ঢৌবোৰ পোহা। তুমি হাৰ নমনা এটা প্ৰতিবাদ। তীব্ৰ বৰষুণ আৰু শিলাবৃষ্টিত মানুহৰ মূৰৰ ওপৰত ক্ষত-বিক্ষত তুমি এটি ছাতি। তোমাৰ কপালৰ বেণ্ডেজত জিলিকে সূৰ্য। তুমি আমাক চিন্তা শিকাইছা। তুমি আমাক শিকাইছা চিন্তাৰ ভাষা। তোমাৰ প্ৰত্যেকটো আঙুলিয়ে কলম। মানুহৰ প্ৰতিটো আঘাতত তোমাৰ উহ আহ। মানুহৰ হুমুনিয়াহত তোমাৰ আকাশ ক'লা। তোমাৰ আখৰবোৰে অত্যাচাৰৰ বতাহত পাখি কোবাই কোবাই উৰি যায় অকলশৰে। তোমাৰ আখৰবোৰে সেইখন পৃথিৱীৰ কথা কয় যিখন মানুহে হেৰুৱাইছে। সেই চৰাইবোৰৰ কথা কয় ইস্পাতৰ মাজত যিবোৰে হেৰুৱালে মাতবোৰ। থমকি নৰয়। উজ্জ্বল হৈ হৈ গৈ থাকে তোমাৰ আখৰবোৰ। তোমাৰ আঙুলিবোৰ কলম। হৃদয়ৰ উচ্চাৰণৰ দৰে তেজাল। আমি ঢুকি নাপাওঁ তোমাৰ বিচৰণৰ ঠাল ঠেঙুলি। আমাক পিছ পেলাই তুমি বহু দূৰ পোৱাগৈ। আমি তোমাক পঢ়ো। আমি পঢ়াৰ আগতেই তোমাৰ নতুন পৃষ্ঠা। কাহানিও শুব নোৱাৰা তুমি এটা পুথিভঁৰাল। কাৰো ঘৰত নুসুমোৱা এজন আত্মীয় তুমি। তুমি আমাক চিন্তা শিকাইছা। শিকাইছা চিন্তাৰ ভাষা। তুমি আমাৰ এটা মানসিক আস্থান। বিশ্ববিদ্যালয়বোৰক মোৰ হীৰেন গোহাঁই বুলি মাতিবৰ মন যায়। অকলশৰে উৰি থকা এখন পতাকাক, খৰস্ৰোতা নদীক, আকাশখনক, ৰিঙিয়াই থকা সুউচ্চ পাহাৰবোৰক মোৰ হীৰেন গোহাঁই বুলি মাতিবৰ মন যায়। কাৰণ এই সকলোবোৰতে মই দেখা পাওঁ তোমাক।